নন্দী হিঙ্গি বল ভক্ত প্রাণধন প্রভু কঠিন অন্তর মোর কৈছে চঞ্চল দক্ষৰ তনয়া সতী ৰূপে গুণে অতুলনীয় হৈও দিনে নিশাই পূজা কৰে মোক প্ৰতিৰূপে লভিবৰ হেতু অন্যহাতে দক্ষ প্ৰজাপতিয়ে আৰম্ভ কৰিছে পৰম্পৰে নিমন্ত্ৰিছে তলৈকৰে ৰাজেন্দ্ৰ নন্দনে কিন্তু আজলি সতীয়ে দিনে নিশাই একান্ত মনে মোকেই প্ৰতিৰূপে পাবৰ বাবে কৰে সেইবাবে সতীৰ পূজাৰ গৰাকী হৈ যথা সময়ত উপস্থিত সময় দক্ষ কৰি নাহু মানে উলটি ওলাই কৈলাসৰ ভাৰ দিলো দুয়োৰে হাতত যাওক প্ৰভু প্ৰাণপণে ৰক্ষা কৰিম আমি নিজৰ কৈলাস নকৰিব চিন্তা কাৰণ থাকোঁতে জীয়াই চিৰ অনুভৱ আনন্দ মনেৰে অপেক্ষা কৰিম আমি মাতৃৰ কাৰণে যাওক যাওক প্রভু আপনার আজ্ঞা আমি নত ফিরে করিম পালন তেন্তে নন্দী আৰু ভিঙ্গি প্রভু এজনাই যাত্ৰা কৰো দক্ষ কৰি লবি যাওক নন্দী আমিও যাত্রা করব নিজ কর্তব্যের হেতু বলো নন্দী